বেহারবাড়ি আউটপোস্ট সহযোগ করিলে মুথরুট ফাইন্যান্স গোল্ড লোন ইজ গুড ফিউচারা কুকওয়ার আর হোয়াটস দ্য হিরো ইন্ডিয়ান সুপার লীগ স্টার্টস 20 নভেম্বর। ভালে হয়েছে দিয়ক, সমাধান জীব দুটা বাঁচিছে। কি জীবন? মানে ছাগলী মুরগীর জীবকেইটা বাঁচি আছে আৰু। মানে বিয়াখন যে এতিয়ালৈকে নহৈছে, ছাগলী মুরগীর জীবকেইটা বাঁচি আছে আৰু। হৰা, ঈশ্বৰে কৰিলে জানুৱাৰীলে তেনেকুৱা ছাগলী বধ হ'ব চাগে। মানে বিয়া ফিক্স? ঐ কেনেকুৱা এনজয় কৰি, কেনেকুৱা কৰিবা? মাংস খাই থাকিম খাই থাকিম খাই থাকিম, 40-50 বাতি খাম, সমাধা বিয়া বুলি আৰু 100 বাতি খাম। ও বা, কইনা আনিবলৈ যে যাম। অ চিপ্সৰ পইচাটো তই জানই যে মই ভালত ভাল বেয়াত জমকাল। সেম হিয়াৰ। মানে মই ভালত ভাল বেয়াত জমকাল, এই কথাটো মোক কিয় শুনালে সেইটো কওক নিজৰ বুলি। টিভি এটা আনি দে। কিয়? হাফ পিকচাৰ আনিলি যে, সেইটো তুমি মই ঠিক কৰিছিলো নেকি? মেকানিকটো তই ঠিক কৰিছিলি। মেকানিক ঠিক কৰিব পাৰ, কিন্তু বুজিলো। আপোনালোকে থানাত কি ডিউটি কৰিছে সব গম পাই গৈছো মই। ডাইৰেক্ট ডিউটিত ধৰিলে যে, থানাত বহি যদি ৰেডিঅ' টিভিৰ কথা পাতি থাকে, অ দেশখনৰ কি উন্নতি হ'ব গম পাইছো। কোননো আপুনি? মই ৰাস্তাৰ মাজত কিয় এনেকে বহি আছা? গায়কখনে দুবাৰকে খুন্দিয়াই থৈ গুচি গ'ল চা, ওফোন এটা পাতি বহি আছো। খুন্দিয়াইছে তোমাক? গায়কখন জাষ্ট গুচি গৈছে, মই খুলকি খুলকি পৰিছো। কি জাষ্ট গুচি গৈছে? মানে গায়কখন গুচি যায়, মই খুলকি যাওঁ, ড্ৰাইভাৰীটো মাৰিবলৈ বিচাৰি ফুৰিছো, সেইডাল ক'ৰ পৰা পিটিককে আহি পিটিককে সোমাই গাড়ীখন লৈ যায় মই গমেই নাপাওঁ চা। কি যে হ'ব নহয়, আহা আহা বাইকত বহা আহা। পইচা দুই চাপ মাৰি যাওঁ, গাড়ীখনো বিচাৰি যাওঁ। মাৰিম বাৰু মাৰিম, প্ৰথম তুমি বহাচোন আহা। জোকাৰি লোৱা এইবোৰ, এয়া বহা। পুলিচ লৈ বিচাৰি যাম, ক'ত পলাই চাম, আহি যা। এইজনো ধৈৰ্য নাছে, গুচিয়ে গৈছে। কি ক'লে আপুনি? বলিন, বলিন শইকীয়া মোৰ নাম। আপুনি যি শইকীয়াই নহওক, কিন্তু এনেকে ক'ব নালাগিছিল। সত্য কথাটো মই কমেই, তাৰমানে আপুনি আমাক ডিউটি শিকাব। হৌৰা, এই তোমাৰ নিচিনা এই দালালবোৰৰ কাৰণে পুলিচৰ বদনাম হৈছে বুজিছা? মই দালাল নহয়নো কি? কাম নাই কাজ নাই, থানাত বহি দালালি কৰি আছা? কেইকেইটা চাওকচোন কি বুলি কৈ গ'ল মোক, দালাল বোলে মই। দালাল হলে বেয়া নালাগিব। কি চাই আছে? তোমাকেই চাইছো। মোক চাব লগা কি আছে? ষ্টাইল কৰিছা? অঁ, দেখোন খাই দিলা তোমালোকে। মই
মই কেতিয়া দেখ কালু দিয়া মোহন নামা আহি পালো থানা এই লৰা নামা অ এটো কত গল মোহন থাকি আহিল নেকি এইখনে তো সেইটো কালা আছে ক'ত পলাইছ মানুহ খুনিয়াইছ আহ দিৱে আছো মোৰ যেনেকৈ কঁকাল ভাঙিছ তোৰ কঁকালো ভাঙি আছো হয় ছাৰ ছাৰ মই থানা পাইছোহি ঠিক আছে মই পঠিয়াই দিম অ'কে ছাৰ থানালৈ মানুহ এজন আহিছে মানুহজনে মোক কি বুলি ক'লে জানে কি ক'লে মই বোলে দালাল চাওক দুবেলা দুমুঠি খাই বৈ ধুনীয়াকৈ চলি আছো চাকৰি জীৱনে এইটো কথা আজিলৈকে কোনেও কোৱা নাছিল এতিয়া মানুহটোৱে মোক দালাল বুলি কৈছে আপুনিয়ে কিবা এটা কৰক ছাৰ নহ'লে আৰে ছাৰকতো এইমাত্ৰ এইখিনি লগ পাইছিলোঁ ছাৰ হাৱা হৈ গ'ল যে ছাৰ ছাৰ কি প্ৰমাণ লাগে অসমত আকৌ এবাৰ লকডাউন দিয়ক এনে ঠিকে আছেতো ন অসুবিধাটো নাই একো আৰে অসমত আৰু এবাৰ লকডাউন দিয়ক না চাওঁ ৰ'ব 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 কি ক'লে মোৰ কাম নাই এবাৰ তাইক ক'লে দেশখন খালে কি মানে আপোনালোকৰ কাম সঁচাকৈ আছে জানো এইবিলাক ফাল্টু কথা বাদ দিয়ক বুজি পাইছেনে ঠিক আছে কাম যদি আপোনালোকৰ আছে মোক প্ৰমাণ দিয়ক কি প্ৰমাণ লাগে অসমত আকৌ এবাৰ লকডাউন দিয়ক এনে ঠিকে আছেতো ন অসুবিধাটো নাই একো আৰে অসমত আৰু এবাৰ লকডাউন দিয়ক না চাওঁ নোৱাৰে সেইকাৰণে এইকাৰণে আপোনালোকৰ লগত মোৰ কথা পতাৰ একেবাৰে ইচ্ছা নাই আপোনাৰ যিখিনি কথা আছে তেওঁৰ লগতে পাতক মোৰ এটা ইম্পৰ্টেণ্ট কাম আছে এইখিনি কৰিলো ছাৰ কথাটো পাতোনে এ হ'ব হ'ব মই নবহো মানে কথাটো হ'ল অহ চৰি চৰি নহয় মানে মই যে কথাটো ক'ব খোজো মানুহ আছিলেও
হেৰি আপুনি অথনি পাই এইবোৰ লিৰিকি বিদাৰি আছে যে মোৰ কথাটো নুশুনে কিয়? কথাটো শুনকচোন। আরে কথা তো নুশুনে কিয় হে? ইয়াকে কয় পুলিশের ডেমাকি। অথনিটো কৈছিল মোর লগত কথা পতার আপনার ইচ্ছাই না। এতিয়া এই লেবেল নিদিব হে, লেবেল নিদিব। এই আমুকাও কাকো কেয়ার করার মান নহয়। কি হল ভালকে নক কেলে চা দুখ পালি নেকি? আপোনাৰ কথাবোৰ কিয় লৰক ফৰক? ভাল কথা কলে লৰক ফৰক হয়। এৰে এই লকডাউন দিয়াটো কি আমাৰ ৰাতত নেকি হা? আৰে নোৱাৰে যদি প্ৰধানমন্ত্ৰীৰ লগত আলোচনা কৰক, এয়া লাগিলে মোকো লৈ যাওক। প্ৰধানমন্ত্ৰীৰ লগতহে আলোচনা কৰিব? কৰিমেই, নহলে মই কিন্তু অনশনত বহিম, ইয়াতেই বহিম। পুনৰ 100% লকডাউন নিদিয়ালৈকে মই আমৰণ অনশনত বহিম। বহিম মানে বহিলোৱেই। হেৰে কি কৰিছে এইবিলাক? উঠকচোন, উঠক, উঠক, আৰে উঠক। দেৱালীত যদি মানুহবোৰে আকৌ ফটকা ফুটুৱাই আকৌ পৰিৱেশ দূষিত হ'ব। আৰু এই ফটকাৰ শব্দত চৰাই চিৰিকটিবোৰ আঁতৰি গুচি নাযাবনে ছাৰ? সর্বনাশ কি হল? অনশনত বহিছে। কি এই মানুহজনে অনশন আরম্ভ করেছে? ইমিডিয়েট লকডাউন লাগে। হোয়াট? হয় স্যার, এই মানুষজনের ফার্স্ট ফ্লোর তো কিনা গন্ডগোল আছে নাকি? এই কি ফটো কথা কয়ে আছে ন? লকডাউন বিচারি আমার থানাত কি অনশন করব? অনশন করেছিল আমি তেল শোধনাগারের দাবিত, বিদেশী বহিষ্কারের দাবিত। এই খাতনিয়ার, এইটো সিচুয়েশনত আপনি উস্তালি মারিব নে ন? বলক। কান্তলিয়াহে খাবি। ভালকে বুজাই আছো। মই যাতে পাছে গাড়ী ইয়াত ৰৈ আছো। তুমি আহা, গাড়ী তাঁৰ জুৰি দিয়া। মই এনেকে গাড়ীখনত টান দি আছো, গাড়ী বেয়াকে লাগিছে। ছাৰে বারে বারে কোৱাৰ পিছতো আপুনি কিয় নেমানে? ছাৰে মোক লকডাউনৰ 100% সিউৰিটি দিবই লাগিব। ক'ৰ পৰা দিব? এ লাগিবই। হেৰি, এতিয়াতো সিচুয়েশ্যন বিলাক ভাল হৈছে, আপোনাক আকৌ লকডাউন কিয় লাগে? মোৰ কাৰণে নালাগে ছাৰ, চৰাই চিৰিকটিবোৰৰ কাৰণে লাগে, পৰিৱেশৰ কাৰণে লাগে। মানে দেৱালীৰ আগত, দেৱালীৰ আগত 100% লকডাউন লাগিবই ছাৰ। আপুনি কি কৈ আছে মই বুজা নাই। ঠিকেই কৈছো ছাৰ, লকডাউনৰ সময়ত আমাৰ পৰিৱেশৰ প্ৰদূষণ বহুত বেছি হয় ছাৰ। চৰাই চিৰিকটিবোৰ আমাৰ মাজলৈ ঘূৰি আহিছে। এতিয়া দেৱালীত যদি মানুহবোৰে আকৌ ফটকা ফুটুৱাই আকৌ পৰিৱেশ দূষিত হ'ব। আৰু এই ফটকাৰ শব্দত চৰাই চিৰিকটিবোৰ আঁতৰি গুচি নাযাবনে ছাৰ? কথাটো কিন্তু আপুনি ঠিকেই কৈছে। তার কারণে তো স্যার লকডাউন নেলাগে,
মানুহখিনি সজাগ হলে হল। রাইজক আমি আহ্বান জানাম যাতে পোহৰৰ উৎসৱ দীপাৱলী শব্দ প্ৰদূষণ আৰু বায়ু প্ৰদূষণলৈ ৰূপান্তৰ নকৰে। চবে মাটি চাকি জ্বলাওক, আমাৰ থলুৱা শিল্পীসকলকো উৎসাহ দিয়ক। অনুগ্ৰহ কৰি পৰিৱেশটো প্ৰদূষণ নকৰিব। আহক দীপাৱলীক আমি প্ৰদূষণমুক্ত কৰি উপভোগ কৰোঁ। মাটিৰ চাকিৰ পোহৰেৰে উজ্বলাই তোলো আমাৰ চৌপাশ। শুভ দীপাৱলী। মই গম পাইছিলো আপুনি ভাল পাব বুলি। তাকে খাটনিয়াৰ বেলেগ ভাল পেইণ্টিং কৰে দেখোন। আপুনি মেডামক মিছাকে এখন ছবি আঁকিছো বুলি কৈছেতো, মই সব সঁচা কথা কৈ দিম মেডামক নিজৰ বুলি। মনত ৰাখিব, তোৰ চাকৰিৰ পইচাটো দি জোৰে গেনে মানে আমাৰ খাটনিয়াৰ টেলেণ্ট। ছিৰিয়াছলি দুইখন পেইণ্টিং তেওঁ আঁকিছে। এখা আকৌ কি কৈছে, মাথা চাথা ঘূৰাইহে গৈছে অ। বেহৰবাৰী আউটপোষ্ট সহযোগ কৰিছে মুথৰুট ফাইনেন্স, গোল্ড লোন ইজ গুড, ফিউচাৰা কুকৱেৰ আৰু ৱাটছ দ্য হিৰো ইণ্ডিয়ান ছুপাৰ লীগ ষ্টাৰ্টছ 20 নৱেম্বৰ।